সদৃশ ত্ৰিভুজৰ দুটা সদৃশ ত্ৰিভুজৰ কালিৰ অনুপাত আৰু অনুৰূপ বাহুৰ অনুপাতৰ বৰ্গৰ সমান এই উপপাদ্যটোৰ সহায় লৈ আমি 6.4ৰ প্ৰশ্নবিলাক আলোচনা কৰি আছিলোঁ। তাৰ ভিতৰতে কুৱেশ্যন নম্বৰ 4ত আছিলে, যদি দুটা সদৃশ ত্ৰিভুজৰ কালি সমান হয় তেতিয়াহ'লে প্ৰমাণ কৰিব লাগে সিহঁত সৰ্বসম হয়। এই বিশেষ প্ৰশ্নটো এই বছৰ 2020 চনত মেট্ৰিক পৰীক্ষাত আহিছিলে। আমি ইয়াক প্ৰমাণ কৰিবৰ কাৰণে দুটা সদৃশ ত্ৰিভুজ আঁকি লৈছোঁ, এ বি চি আৰু পি কিউ আৰ। এই সদৃশ ত্ৰিভুজ দুটা ইহঁতৰ আকৌ কালি সমান বুলি আমাক দি থোৱা আছে, আমি প্ৰমাণ কৰি দিব লাগে এই ত্ৰিভুজ দুটা সৰ্বসম বুলি। এতিয়া প্ৰথমতে আমাক দিয়া আছে যে এৰিয়া এ বি চি সমান চিন এৰিয়া পি কিউ আৰ, এইটো আমাক দি থোৱা আছে। আমি এইটো নম্বৰ 1 বুলি দিছোঁ, সমীকৰণ নম্বৰ 1। তাৰপিছত আমি যিহেতু এই ত্ৰিভুজ দুটা সদৃশ, যিহেতু ত্ৰিভুজ এ বি চি সদৃশ ত্ৰিভুজ পি কিউ আৰ সদৃশ হয়, তেতিয়া সদৃশ ত্ৰিভুজৰ যিটো ধৰ্ম সেইমতে আমি লিখিব পাৰোঁ যে এংগুল এৰ লগত এংগুল পি সমান, এংগুল বিৰ লগত যেনিবা এংগুল কিউ সমান, এনেকৈ লিখিব পাৰোঁ। আৰু লিখিব পাৰোঁ, আৰু আমি লিখিব পাৰোঁ ধৰক যে এৰিয়া এ বি চি ডিভাইডেড বাই এৰিয়া পি কিউ আৰ সমান চেন সিহঁতৰ অনুৰূপ বাহু আমি এযোৰকে লৈছোঁ যে এ বি ডিভাইডেড বাই পি কিউ হোল স্কোৱাৰ, এনেকৈ লিখিব পাৰোঁ। এতিয়া আমি দেখিছোঁ যে সমীকৰণ 1ত এই ত্ৰিভুজ দুইটাৰ কালি সমান, এৰিয়া এ বি চিৰ লগত এৰিয়া পি কিউ আৰ সমান। এতিয়া এই দুটা যদি সমান হয় তেতিয়া 1 হ'ব। এতিয়া 1 হ'লে মানে আমি এইটো 1 লিখি দিম ইকুৱেল টু এ বি বাই পি কিউ হোল স্কোৱাৰ, এইটো আমি সমীকৰণ 1ৰ পৰা লিখি দিম। 1ৰ পৰা লিখিছোঁ ইমপ্লাইজ এইটো বৰ্গমূল ল'লে 1 হ'ব, সেইকাৰণে 1 ইকুৱেল টু এ বি বাই পি কিউ ইমপ্লাইজ এ বি ইজ ইকুৱেল টু বজ্ৰপূৰণ কৰিলে পি কিউ হ'ব। এতিয়া আমি এই ত্ৰিভুজ দুটা লওঁ, যদি লওঁ গতিকে ত্ৰিভুজ এ বি চি আৰু ত্ৰিভুজ পি কিউ আৰত আমি কি কি বস্তু সমান পালোঁ, এংগুল এ ইকুৱেল টু এংগুল পি সমান পালোঁ, তাৰপিছত এংগুল বিৰ লগত এংগুল কিউ সমান, তাৰপিছত আমি দেখিলোঁ এইটো যদি আমি 2নম্বৰ সমীকৰণ দি থওঁ যে এ বি লগত পি কিউ সমান, এ বি লগত পি কিউ সমান, এইটো আমি 2ৰ পৰা লিখিব পাৰোঁ 2ৰ পৰা। এতিয়া এইটো আমি চাওঁ যে তেতিয়াহ'লে কোন বাহু কোন, ইয়াত এনেকৈ কোন বাহু কোন স্বীকাৰ্যমতে এই ত্ৰিভুজ দুটা সৰ্বসম হ'ব। গতিকে ত্ৰিভুজ এ বি চি সৰ্বসম ত্ৰিভুজ পি কিউ আৰ এংগুল ছাইড এংগুল স্বীকাৰ্যমতে।